হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল নহয়নে? আজি আমি কথা পাতিবলৈ গৈ আছোঁ কলফুল বা কলডিলৰ বিষয়ে। কলফুল সকলোৱে খাই ভাল পায়, কিন্তু বহুতেই নাজানে কলফুলৰ উপকাৰিতাসমূহৰ বিষয়ে। চ' আজি আমি কথা পাতিবলৈ গৈ আছোঁ কলফুলৰ উপকাৰিতাসমূহৰ বিষয়ে। ত' বলক পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কলফুল বা কলডিল আমাৰ প্ৰায় বহুতৰে পৰিচিত। চহৰ অঞ্চলত এই পাচলিবিধ বেছিকৈ দেখা পোৱা নগ'লেও গাঁও অঞ্চলত এই পাচলিবিধ বহুত জনপ্ৰিয়। যদিও চব কলৰ কলফুল মানুহে নাখায়, সাধাৰণতে আঠিয়া কলৰ কলফুল বহুত জনপ্ৰিয়। নানা ধৰণৰ খনিজ উপাদানেৰে সমৃদ্ধ কলডিল অত্যন্ত পুষ্টি সমৃদ্ধ পাচলি। ফ্ৰেণ্ডছ, আপোনালোকে জানি আচৰিত হ'ব যে প্ৰতি 100 গ্ৰাম কলফুলত থাকে 35 মিলিগ্ৰাম কেলছিয়াম, 42 মিলিগ্ৰাম ফসফৰাছ, 16 মিলিগ্ৰাম আইৰণ, 185 মিলিগ্ৰাম পটেছিয়াম, 17 মিলিগ্ৰাম প্ৰটিন, 6 গ্ৰাম কাৰ্বহাইড্ৰেট, 820 মিলিগ্ৰাম ভিটামিন চি, 13 মিলিগ্ৰাম ফাইবাৰ। ইয়াৰ উপৰিও আছে ৰাইবোফ্লাভিন, থিয়ামিন, ভিটামিন এ, বি, খনিজ লৱণ, ফেট আৰু মেগনেছিয়াম, যি আমাক নানা ধৰণে উপকাৰ কৰে। ত' বলক এতিয়া আমি কলফুলৰ উপকাৰসমূহৰ বিষয়ে জানো। নাম্বাৰ 1, কেলছিয়াম, পটেছিয়াম, ফসফৰাছৰ নিচিনা উপকাৰী উপাদান থকাৰ বাবে ই আমাৰ দেহ গঠনত সহায় কৰে। আমাৰ শৰীৰৰ হাড় গঠন আৰু হাড়ক মজবুত কৰাত এইবোৰ খনিজ উপাদানে বহুত সহায় কৰে। নাম্বাৰ 2, ডায়েবেটিছ আৰু ৰক্তশূন্যতা দূৰ কৰে। নিয়মীয়াকৈ কলফুল খালে তেজত চুগাৰৰ মাত্ৰা কমে আৰু ইনচুলিনৰ মাত্ৰা ঠিক থাকে। কলফুলত যি ফাইবাৰ থাকে তাত উচ্চ মাত্ৰাত লৌহ উপাদান থাকে, যিয়ে লোখিত কণিকাৰ উৎপাদন বঢ়ায়, ফলত হিমগ্লোবিনৰ মাত্ৰাও বৃদ্ধি পায়। নাম্বাৰ 3, ৰক্তক্ষৰণ নিয়ন্ত্ৰণ কৰে। নাৰীৰ খাদ্য তালিকাত কলফুল ৰখাটো বহুত দৰকাৰী, কিয়নো অতিৰিক্ত ৰক্তক্ষৰণ নিয়ন্ত্ৰণ কৰাত কলফুলে কাৰ্যকৰী ভূমিকা পালন কৰে। নাম্বাৰ 4, মাতৃদুগ্ধ তৈয়াৰ কৰাত সহায় কৰে কলফুলে। যিসকল নাৰী নতুনকৈ মা হৈছে তেওঁলোকৰ বাবে কলফুল খোৱাটো অতি দৰকাৰী। মাতৃদুগ্ধ তৈয়াৰ কৰাত কলফুলে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। নাম্বাৰ 5, কলফুলে সংক্ৰমণ আৰু বিষণ্ণতা দূৰ কৰে। কলফুলে বিভিন্ন ধৰণৰ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ লগতে বিষণ্ণতা দূৰ কৰে। কলফুলত থকা উচ্চ মাত্ৰাত মেগনেছিয়ামে বিষণ্ণতাৰ বিৰুদ্ধে যুঁজি ইতিবাচক মানসিকতা তৈয়াৰ কৰাত সহায় কৰে। কলফুলত প্ৰচুৰ পৰিমাণে আঁহ থাকে, গতিকে ই আমাৰ কোষ্ঠকাঠিন্য ৰোগ নিৰাময় কৰাত সহায় কৰে। আৰু যিসকল ব্যক্তিৰ হজমৰ অসুবিধা আছে তেওঁলোকেও কলফুল খাব পাৰে। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এইখিনিয়ে। আপোনালোকে জনাব কেনে পালে, লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।